যে মোৰ বাজেটটো অলপ কম বোলে মোক অলপ কম ৰেটত লাগে, তেনেহ'লে আপোনালোকে এই মেচিনটো লৈ যাবলৈ পাৰিব। ইমান ডাঙৰ এটা বিশাল মেচিন, এই মেচিনৰ যোগেদি আপোনালোকে চিমেণ্টৰ ইটা বনাবলৈ পাৰিব। মেচিনৰ মানে আপোনালোকে এক বছৰ ৱাৰেণ্টি দিয়ে আৰু মটৰৰ দুবছৰ ৱাৰেণ্টি দিয়ে। ইয়াৰে এজন কাষ্টমাৰ আছে, কাষ্টমাৰজন আহিছে মোৰ ভিডিঅ' চাই আহিছে। দাদাই আপুনি আজি কি মেচিন লৈছে ইয়াৰ পৰা? ব্ৰেক মেচিন লৈছোঁ, যিটো পাকা ইটা বনোৱা এইটো মেচিন লৈছে ন? ফ্ৰেণ্ডছ, এইটো হৈছে পেন মিক্সাৰ। আপোনালোকে দেখিছে যেতিয়া আপোনালোকে সেই ব্ৰেক মেচিনটো ল'লে বোলে ভাবিছে মই প্ৰডাকশ্যন অলপ বেছি কৰিম, তেনেহ'লে আপোনালোকে এই পেন মিক্সাৰটো ল'ব পাৰে। এই মেচিনটো হৈছে 7 কুইণ্টেল। আপোনালোকে ভাবি চাওক কিমান এটা হেভি হাই ডিউটি মেচিন হয়। এদিনত আপোনালোকে 2000 ইটা প্ৰডাকশ্যন কৰিবলৈ পাৰিব এই ইমান বিশাল ডাঙৰ ইটা বনোৱা মেচিনৰ জৰিয়তে। নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ, মই ছানিয়ে। বন্ধুসকল, আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে, বহুতে ঘৰত বেকাৰ হৈ থাকে, বহুতে ভাবি থাকে যে এটা ব্যৱসায় কৰিম, কিন্তু টকা পইচাৰ অভাৱত বহুতে এটা ব্যৱসায় কৰিবলৈ ভয় কৰে যে মোক ব্যৱসায় কৰিবলৈ 1-2 লাখ টকা প্ৰয়োজন হ'ব নেকি। কিন্তু তেনেকুৱা কথা নহয়, আজি মই আপোনালোকক এনে এটা ব্যৱসায়ৰ বিষয়ে ক'ম, অতি কম টকা ইনভেষ্ট কৰি আপোনালোকে মাহেকত 70-80 হাজাৰ টকা ধুনীয়াকৈ উপাৰ্জন কৰিবলৈ পাৰিব। সেয়ে মই আহিছোঁ গুৱাহাটীৰ চাহা এণ্টাৰপ্ৰাইজ এণ্ড ইঞ্জিনিয়াৰিঙত, আৰু ইয়াতে বিভিন্ন ধৰণৰ মেচিন আছে। আজি মই আপোনালোকক এটা মেচিনৰ বিষয়ে ক'ম, সেই মেচিনৰ যোগেদি আপোনালোকে অসমত ধুনীয়াকৈ ব্যৱসায় কৰি মাহেকত ধুনীয়াকৈ ইনকম কৰিবলৈ পাৰিব 70-80 হাজাৰ টকা। আৰু চাহা এণ্টাৰপ্ৰাইজ এণ্ড ইঞ্জিনিয়াৰিঙৰ এয়া হৈছে স্বত্বাধিকাৰী দাদা। দাদা নমস্কাৰ। নমস্কাৰ, আপোনাৰ শুভ নাম জনাব। মেৰ নাম সিতু সাহে আৰু মই গুৱাহাটী মে বেঞ্চ পে হুঁ অভি এণ্টাৰপ্ৰাইজ। পেলে আপকা এড্ৰেছ বতাইয়ে, গুৱাহাটী কাহাঁ পে হে? হ্যাঁ, হম লোগ জো এড্ৰেছ হে গুৱাহাটী পাঞ্জাবাড়ী বাগৰবাড়ী হাই স্কুল কে পাঁচ মিনিট। গুৱাহাটী পাঞ্জাবাড়ী যে বাগৰবাড়ী হাই স্কুল আছে, সেই হাই স্কুলৰ পিছফালে পিছফালে এই কোম্পানী আছে, অর্থাৎ এটা ব্রাঞ্চ আছে তেখেতসকলৰ। আপোনালোক ম্যানুফ্যাকচার করতে হন? জি স্যার, হম লোগ ম্যানুফ্যাকচার হে। আর হম লোগ কা জো ম্যানুফ্যাকচার জো মেইন ফ্যাক্টরি হে ও হে হম লোগ কা ওয়েস্ট বেঙ্গল নদিয়া মে। নদিয়া মে হে? জি। আচ্ছা, এখেতসকলে ম্যানুফ্যাকচার করে, অর্থাৎ তেখেতসকলে মেশিন সমূহ ডাইরেক্ট বনায়, গতিকে আপোনালোকে ইয়াৰ পৰা মেচিন ললে বহুত ধুনীয়া সুবিধা পাব। ইয়াৰ সকলোখিনি মেচিন আপোনালোকে পাছফালে দেখিবলৈ পাৰিছে। কিহৰ মেচিন? এই মেচিন আপোনালোকে ঘৰলৈ নি কেনেদৰে ব্যৱসায় কৰিবলৈ পাৰিব সেইটো মই আপোনালোকক জনাই আছো। এইটো মেচিন কিহৰ মেচিন হয়? স্যার হাইড্রোলিক হে, হাইড্রোলিক ম্যানুয়ালে ব্রিক্সৰ হয় ন? হ্যাঁ, ব্রিক কা হে। আচ্ছা, কি হাইড্রোলিক ম্যানুয়ালে ব্রিক্স বনাতে লাগতা হে? জি, এক সাথে চার ইটা বনেগা। এক সাথ চার ইটা বনেগা জি এই মেচিন সে? জি জি। তো ফ্রেন্ডস, এটো সাও কিমান ডাঙর এটা বিশাল মেচিন। এই মেচিনৰ যোগেদি আপোনালোকে সিমেন্টৰ ইটা বনাবলৈ পাৰিব। অসমত এতিয়া বিশেষকৈ বহুত ধুনীয়া চলি আছে ইটা বনোৱা মেচিন। আপোনালোকে ইটা বনোৱা মেচিন মেনুৱেল দেখিছে, এইটো আছে হাইড্ৰলিক। জি স্যার। আচ্ছা, এই ঘৰ কা কাৰেণ্ট মে চলেগা? হ্যাঁ, সিঙ্গল ফেজ কাৰেণ্ট চলেগা। ইসকা আপকা জো হে অয়েল ট্যাঙ্ক কি জো হে উসকা আপকা 2 HP ভাইব্রেট রহেগা, গোদরেজ কা 2 সাল কা ওয়ারেন্টি হে। ওকে। और आपका जिसका जो ভাইব্রেট ভাইব্রেট জো মোটর রহেগা, এই 2 HP মোটর হে। 2 HP মোটর? জি। তো ফ্রেন্ডস, আপোনালোকে এই মেশিনটো দেখিছে আৰু এটো হৈছে 2 HP মটৰ দেখিছে, আৰু এটো গডরেজ কোম্পানীৰ ন? নহয় নহয় স্যার, ইসকা জো রহতা হে, এটো পাওয়ার কা রহতা হে। আচ্ছা, আর আপকা জো ট্যাঙ্কি মে জো রহতা হে প্রেসার কে লিয়ে, হাইড্রোলিক কে লিয়ে। ওকে, ও রহতা গডরেজ কে লিয়ে। আচ্ছা, আবি কোই আপসে মেশিন খরিদ লিয়া, ঠিক হে? মটৰ কা ওয়ারেন্টি কি কিতনা সাল মিলেগা আর হাইড্রোলিক কা ওয়ারেন্টি কি কেসে মিলেগা? জি স্যার, हम लोग का जो मोटर का होता है वो 2 साल का रहता है वारंटी। मोटर का 2 वर्ष? 2 वर्ष। ओके। और आपका जो मैशिन का रहता है 1 साल का। লেবাৰ কে ওপৰ ডিপেন্ড কৰতা হে প্ৰডাকশ্যন কা? ওকে, লেবাৰৰ ওপৰত ডিপেন্ড কৰিব। আৰু এই মেচিনত আপোনালোকে দিনত আপোনালোকে 2000 ইটা প্ৰডাকশ্যন কৰিবলৈ পাৰিব এই ইমান বিশাল ডাঙৰ ইটা বনোৱা মেচিনৰ জৰিয়তে। মাৰ্কেটততো আপোনাৰ বহুত দোকান আছে মেচিন সেল কৰা, আপোনালোকৰ ইয়াতে যে আহিব ইয়াৰ উদ্দেশ্য তাত ব্যতিক্ৰমী উপস্থাপন কি ৰাখিছে? মেইন চিজ হ'ল হম লোগ সার্ভিসিং দেতে হে। ওকে, ঠিক হে, এক সাল মে আপকা 4 বাৰ ফ্রি সার্ভিস রহতা হে, আগার কুছ হো জাতে 72 ঘন্টা কে আন্দর হম টেকনিশিয়ান ভেজ দেতে হে। আর ওয়েট টু কথা কয়, বহুতে ওয়েটৰ কথা কয়। আর স্যার মেইন হতে স্যার ওয়েট কা জো হে কি গে 700 কেজি ওয়েট হে। 700 কেজি? হ্যাঁ। ওয়াও, ঠিক হে, 700 কেজি ওয়েট হে। ওকে, আর ম্যানুয়াল কা তো স্যার আপ 400 কেজি ম্যানুয়াল কা ওয়েট হে। 7 কুইন্টাল মানে? হ্যাঁ, 700 কেজি, 7 কুইন্টাল। আচ্ছা, এই মেশিন তো হইছে 7 কুইন্টাল। আপোনালোকে ভাবি চাওক কিমান এটা হেভি হাই ডিউটি মেশিন হয় এইটো। 7 কুইণ্টলৰ ব্ৰিক্স বনোৱা মেচিন,
আর আপনাদের দেখিছে ধুনিয়াকে চারিটা এটা এবাৰতে বনাব চারিটা এবাৰতে বস্তু জি জি ওকে চারিটা এবাৰতে ওলাব র মেটেরিয়ালস কি কি লাগতা হে মেশিন চালানে কে লিয়ে স্যার র মেটেরিয়াল জো হোতা হে আপকা বালু লাগতা হে ওকে ঠিক আছে টোন ডাস্ট ওকে আগার জাহা পে মান লিজে আগার টোন ডাস্ট নেই মিলতা হে উদার ফ্ল্যাশ মিলতা হে ওকে ঠিক আছে সিমেন্ট অর আপকা জো পাথর হোতা হে পাথর লাগে চাইয়ে और केमिकल चाहिए okay. वो मेरा टेक्नीशियन जाके दिखा देगा okay. मतलब कैसे कैसे मशीन कोई खरीदेगा कैसे मशीन चलाना है क्या क्या रॉ मटेरियल्स लगता है वो सब कुछ आप लोग गाइड करोगे जी जी वो टेक्नीशियन जाके दिखा देगा ओके okay, दिखा देगा ना तो फ्रेंड्स ये तो है पेन मिक्सर आपनलके देखिसे जति आपनलके हे ब्रिक्स मशीन तो लले बोले भाबिसे मैं प्रोडक्शन अल बेसी करिम तनेहले आपनलके ए पेन मिक्सर तो लबो पारे ए पेन मिक्सर जदि आपनलके लय प्रोडक्शन बेसि हम प्रोडक्शन ज्यादा होगा पेन मिक्सर खरीदने से जी जी अच्छा ये पेन मिक्सर का मोटर जो लग रहा है ना मोटर का कितना एचपी मोटर लग रहा है इसमें आपको मोटर लग रहा है 2 HP का गोदरेज का मॉडल लग रहा है ओके मोटर का वारंटी 2 साल का है अच्छा ब्रिक्स का भी 2 साल है मोटर का और इसका भी 2 साल ही है अच्छा ব্রিক্সৰ যোনটো মটৰ লাগি আছে সেইটোৰো আপোনাৰ 2 বছৰ হয় আৰু ইয়াত পেন মিক্সাৰত যোনটো মটৰ লাগি আছে গডৰেজৰ মটৰ এইটো আপোনালোকৰ 2 বছৰে হয় এইটো হৈছে মটৰ চাওক দেখিছে 2 HP না হ্যাঁ জি 2 HP আচ্ছা 2 HP মটৰ এই পেন মিক্সাৰটোৰ প্ৰাইচটো কিমান আহিব স্যার ইসকে প্রাইস আকো 75000 এ 75000 টকা 75000 আচ্ছা ইসকে পেন মিক্সাৰ যো এই দেখি এই যো রুলার হে হ্যাঁ হ্যাঁ রুলার ভি হে না ইয়াহ পে जी ये रूलर इससे लगाते हैं हम लोग जो okay. मसाला होता है ना गिट्टी गिट्टी अच्छा, वो पीस देगा एकदम पीस देगा हाँ अच्छा ये रूलर जरिए जो अपना सीमेंट जो मिक्सिंग है सो किलर डस्ट थके हेतु गुरा करि दि जी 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 अच्छा ए रुलर आसे आपन लगे देखिसे पेन मिक्सरत आरो एतो दाम होइसे 75000 75000 टका आरो आपन लगे जदि लागे अति खनकाल स्क्रीन दिया फोन नंबर तो जुगाजुग करक आरो एतो एटा ब्रिक्स मशीन सेम ना एतो हां ए देखि ए भी है अच्छा हाइड्रो सेम है ना हां अलग-अलग साइज होता है अलग-अलग कस्टमर का होता है अलग-अलग साइज होता है अच्छा इसका प्राइस कितना आएगा इसका आपका जो प्राइस है सेम प्राइस है आपका जो 155000 है प्रोडक्शन सेम ही होगा ना सेम प्रोडक्शन सेम क्वालिटी सेम सब कुछ होता है अच्छा ठीक है जैसे मान लीजिए अलग अलग जगह होता है मोटर का एचपी की मार कितना है 2 HP का है 5 HP टेबल 2 HP ना सॉरी 5 HP मोटर जो है वो 2 HP का है अच्छा ये तो है 2 HP मोटर और प्रोडक्शन सेम ही होगा सेम प्रोडक्शन अच्छा अच्छा ये तो दाम किमान कोले 1,55,000 1,55,000 टका जदि मोर चैनल और যদি কোনবা চাই পেলা আহে তেনহলে ডিসকাউন্ট কিবা দিব স্যার অবিয়াসলি স্যার ডিসকাউন্ট কাট দুঙ্গা ঠিক আছে জিতনা হো সকে ওকে ঠিক আছে ওকে হম তো তরফ সে করতে হ্যাঁ ওকে কিসি কো স্যার ইতনা বাজেট নেই হে থোড়া কম বাজেট মে চাইয়ে ব্রিক্স কা মিশন উসকো ভি মিল জায়েগা আরাম সে ম্যানুয়াল হে ম্যানুয়াল হে না হ্যাঁ ম্যানুয়াল হে না আপনালোকক মই অলপ কম দামৰ কম রেটৰ তো দেখাইছো জন্ত ম্যানুয়াল ব্রিক্সৰ মেশিন হয় ম্যানুয়াল ব্রিক্সৰ মেশিন তো হেছে এটো সব ये देखिए यहाँ पे इलेक्ट्रिसिटी नहीं लगता है ना नहीं इलेक्ट्रिसिटी चाहिए चाहिए वाइब्रेट के लिए इलेक्ट्रिसिटी चाहिए अच्छा अच्छा इसमें भी सर 2 HP वाइब्रेट लगाया हम लोग ने ओके 2 HP का वाइब्रेट है इसमें ठीक है कितना स्पीड 2 HP हां 2 HP वाइब्रेट है गॉडरेज का नहीं नहीं सर ये गॉडरेज पावर का है ना हाँ। अच्छा ये तो अपना लोगों का 2 HP मोटर लगी है वारंटी 2 बसर है ना हाँ अच्छा 2 बसर वारंटी और अपना लोगों का मैसेज 1 साल है हाथे अपना लोगों धुनिया के पेस्ट कर लगे टोटल 4 प्रोडक्शन हम ये मशीन प्राइस कि इसका प्राइस 65000 है 65000 जी 65000 টকাত আপোনালকে মেশিনটো লৈ যাবলে পাৰিব এটো যদি ভাবিছে মোৰ বাজেটটো অলপ কম বলে মোক অলপ কম ৰেটত লাগে তেনেহলে আপোনালকে মেশিনটো লৈ যাবলে পাৰিব 65000 দেখিছে আপোনালকে চাইটা ওলাব ধুনিয়াকে ইয়াৰে এজন কাস্টমার আছে কাস্টমার জন আহিছে মোৰ ভিডিও চাই আহিছে দাদায়ে বাক্সাৰ পৰা আহিছে দাদা আপোনাৰ শুভ নামটো কি শ্রী ৰজনী কলিতা আচ্ছা আপুনি বাক্সাৰ পৰা আহিছে হয় মোৰ ভিডিও চাই আহিছে হয় আপোনাৰ ভিডিও আচ্ছা এতিয়া আপুনি আজি কি মেশিন লৈছে ইয়াৰ পৰা ব্রেক মেশিন লৈছো যেটো পাকা এটা বনোৱা এটো মেশিন লৈছে ন আচ্ছা কিমানত লৈছে এটো এটো আপোনাৰ জিএসটি প্লাস কৰি 75000 আছে 75000 টকা কৈছে জিএসটি প্লাস হয় তো ফ্রেন্ডস এই মেশিনটো লৈছে এই দাদাজনে আৰু বাক্সাৰ পৰা আহিছে তেখেতে মোৰ ভিডিও চাই দাদা মার্কেটততো বহুত দোকান আছে ব্রিক্সৰ বা বিভিন্ন ধৰণৰ মেশিনৰ দোকান আছে আপুনি যে সাহা এন্টারপ্রাইজ এন্ড ইঞ্জিনিয়ারিং লৈ যে আহিলে ইয়াৰ উদ্দেশ্যটো কি यार उद्देश्य तो है आमे अपनार भिडियो साइसिले साइकने मेसिन तो वेट यात माने बेसिके की ভাল পালে जियार यार मेसिन जिनि वस्तु हिनि मेटल तो वेट तो ভাল आरो मेटल हिनि ভাল दिसे वेट तो धुनिया वेट आसे लगते मोटर तो 2 HP मोटर आसे अच्छा तार उपरि सकाले टेक्नीशियन पठाबो गुटे हिनि फिटिंग करि थय आइबो লগতে পিছতো তিনিবার যাম বলি কৈছে ফ্রিতে আর পিছত বেয়া হলে হয়তো মানে বেলেগ কোম্পানিত কি আপুনি ইয়াত এটো ভাল পাইছে বেলেগ কোম্পানিত মেশিন বিলাক অলপ মানে ওয়েট কম দেখা পাইছো ওদিকে ইয়াতে ভাল দেখা পাইছো ওয়েটটো এগনে আপা লৈছো ফ্রেন্ডস আজি ভিডিওটো দেখিনি আছেলে যদি আপোনালকে অসমত এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে তেনেহলে সাহা এন্টারপ্রাইজ এন্ড ইঞ্জিনিয়ারিংৰ লগত আপোনালকে যোগাযোগ কৰক গুৱাহাটীতে এটো ব্রাঞ্চ আছে গুৱাহাটী পাঞ্জাবাৰী এখন আছে বাগাবাৰী হাই স্কুল দেখাই দিয়া এই বাগাবাৰী হাই স্কুলৰ মানে অপজিটত আৰু কাখতে পিছফালে আপোনালকে আহিলে এই কোম্পানী পাই যাব
तो आज भिडियो जो भिडियो भल लगे लाइक शेयर सकोखिन्यवाद।